অন্য ধর্মর যুবতী বাগিয়া গিয়াও শেষ ৰক্ষা হৈছে না আত্মসমর্পণ করার বাদেও পুলিশের গুল্লে তো জখমি হয়েছেন যুবক এই ঘটনা কেন ঘটিছে আজ রবিবারে লক্ষ্মীপুর লক্ষ্মীপুর থানা এলাকার ভিন্নাকান্তি বাগানর দুই হুরুতার বাবা আব্দুল মন্নান পঁয়ত্রিশ বছর বয়সী গত বৃহস্পতিবারে স্কটফোর্ড চা বাগানর ডিকিয়াসুন পদবীর পঁচিশ বছৰৰ একজন যুৱতীৰে লৈয়া বাগে গেছেন গিয়া শুক্রবারে বাসকান্দির পুলিশ ফাড়িত কিডন্যাপ সংক্রান্ত মামলা দায়ের করছেন যুৱতীৰ বাবা পণ্ডিত রিকিয়াসনে এর বাদে তাকে হিন্দুত্ববাদী কয়েকটা সংগঠনে পুলিশের উপরে খুব বেশি চাপ সৃষ্টি করছেন বলে জানা গেছে এর মাঝে শনিবারের রাত অনুমানিক নয়টা উটায় কিছু উশৃঙ্খলে দেখা দিছে কয়েকজন যুবকে মিলিয়ে বিন্নাখান্দি বাগান ও যুবকর বাড়িত ইট ফাতর দিয়া ইট্টা ইট্টি করছেন এর মাঝে খুব জলদি করে ঘটনার জায়গাতে উপস্থিত হয়েছেন পুলিশ পরিস্থিতির নিয়ন্ত্রণ আনতে সক্ষম হয়েছেন তারা উত্তেজনালা আলা পরিস্থিতির মাঝে তাই শুনাই থানাতে গিয়া যুবকীজনে আর মেয়েজনে আত্মসমর্পণ করসেন শুনাইত কি তারারে লুইয়ে যাওয়া হইছে শিলচর পুলিশের বয়ান মতে আজ রবিবারে অভিযুক্ত যুবক আব্দুল মান্নানের লক্ষ্মীপুরো লুইয়া যাওয়ার ফটো সুপুর একজন পুলিশ রে গুসি মারিয়া বাগি যাবার চেষ্টা করছেন মন্নানে তখন মান রে আলার লাগি দুই রাউন্ড গুল্লি চালাইসন পুলিশে একটা গুল্লি তানৰ ফাউতে লাগি গেছে আর তাই জখমি হয়ে গেসেন এই অবস্থায় তানে শিলচর মেডিকেল কলেজ হাসপাতাল ও ভর্তি করা হইসে যোৱাকালি এটা চিৰিয়াছ ল' এন অৰ্ডাৰ চিটুৱেশ্যন এটা উদ্ভৱ হৈছিলে তাত এগৰাকী ছোৱালীক এগৰাকী ঊনৈছ বছৰীয়া ছোৱালীক চাহ বাগিচাৰ ছোৱালীক এগৰাকী স্থানীয় এগৰাকী যুৱকে তেওঁ ইতিমধ্যে বিয়া বাৰু কৰা ল'ৰা ছোৱালী আছে আৰু ছোৱালীজনীক কিডনেপ কৰি লৈ যায় তাৰ ফলত স্থানীয় ৰাইজে তাত কেইবাশলোক গোট খাই তাত এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে সেই সময়ত পুলিচৰ সৈতেও যিসকল এডুকেটেড লোক আছিলে তেওঁলোকৰ মাজত হতাহতি হ'ল আৰু ইতিমধ্যে যিজন ব্যক্তি একিউজ যিজন ব্যক্তি তেওঁৰ নাম হ'ল মানান আহমেদ তেওঁৰ বয়স বত্ৰিছ বছৰ তেওঁ সেই ছোৱালীগৰাকীক কিডনেপ কৰি ইয়াৰ পৰা লৈ যাবৰ কাৰণে চেষ্টা কৰিছিলে সেইটো সময়ত আমি মিজোৰাম বৰ্ডাৰত বিশেষ সূত্ৰৰ পম খেদি আমি সেই ছোৱালীগৰাকীক ৰিকভাৰ কৰিবলৈ আমি সক্ষম হ'লোঁ আৰু মানান আহমেদ নামৰ যিজন একিউজ ব্যক্তি আছিলে তেওঁক ধৰিবলৈ আমি সক্ষম হ'লোঁ আৰু ৰাতিয়ে আমি যেতিয়া সেইজন ব্যক্তিক আমি লৈ আহোঁ বাছকাদি আউটপোষ্টত যেতিয়া লৈ অহা হয় বাছকান্দি হাস্পতালত লৈ অহা হয় সেইটো সময়তে ৰাতি প্ৰায় দুটা বজাত যেতিয়া তেওঁক চিকিৎসালয় লৈ চিকিৎসাৰ কাৰণে লৈ যোৱা হয় মানে নৰ্মেল চিকিৎসাৰ কাৰণে যেতিয়া লৈ যোৱা হয় সেই সময়ত শিৱপুৰ নামৰ এটা অঞ্চলত মৰগাং শিৱপুৰ বাছকা এটা অঞ্চলত তেওঁ আমাৰ আৰ আৰক্ষীৰ যিজন কৰ্তব্যৰত কনষ্টেবল আছিলে তেওঁক আঘাত কৰি তেওঁ পলাই যাবলৈ চেষ্টা কৰে আৰু পলাই যাবলৈ চেষ্টা কৰি তেওঁ বহু দূৰ দৌৰি যোৱাৰ দৰে পুলিচে তেওঁক বাৰম্বাৰ তেওঁক ৰ'বৰ কাৰণে নিৰ্দেশ দিয়ে তেওঁক ৰ'বৰ কাৰণে ৱাৰ্ণিং দিয়াৰ পিছতো তেওঁ নৰয় তেতিয়া পুলিচে উপায়ন্তৰ হৈ এটা ব্লেংক ফায়াৰ কৰে আৰু ব্লেংক ফায়াৰ কৰাৰ পিছতো যেতিয়া তেওঁ নৰয় আৰু তেওঁ ওচৰতে মানে যিটো পথাৰ আছিলে আৰু ৰাতিৰ সুযোগ লৈ তেওঁ পলাই যাবলৈ চেষ্টা কৰে আৰু সেই সময়তে পুলিচে তেওঁক বিল' দা নি আৰু এটা তেওঁক এটা ফায়াৰ কৰিবলৈ কাৰণে বাধ্য হয় আৰু সেই সময়তে তেওঁ ভৰিত কিছু পৰিমাণে আহত হয় আৰু লগে লগে পুলিচে তেওঁক ধৰিবলৈ সক্ষম হ'ল আৰু তেওঁক ধৰি আমি ইমিডিয়েট স্থানীয় চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু স্থানীয় চিকিৎসালয়লৈ লৈ যোৱাৰ পিছতে তেওঁক শিলচৰ মেডিকেল কলেজত পুৱতি নিশা তেওঁক ভৰ্তি কৰোৱা হয় আৰু গোটেই ঘটনাটোত আমাৰ আৰক্ষীৰ এগৰাকী কনষ্টেবল জেছিম উদ্দিন লস্কৰ বুলি এজন কনষ্টেবল আছিলে আৰু তেওঁক যেতিয়া আঘাত কৰিছে তেওঁ বহু পৰিমাণে আঘাতপ্ৰাপ্ত হয় আৰু তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে গতিকে গোটেই ঘটনাটোত আমি এটা মোকৰ্দমা ৰুজু কৰিছোঁ আৰু মোকৰ্দমা ৰুজু কৰি আমি তদন্ত অব্যাহত ৰাখিছোঁ আৰু এই যিটো ঘটনা হৈছে এই ঘটনাটোত যাতে পুংখানুপুংখে যাতে ইয়াক অনুসন্ধান হয় তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ